অভিনেত্ৰী অনন্যা কাশ্যপৰ নতুন খবৰ। মই কুন্তলাই আপোনালোক সকলোকে স্বাগতম জনালোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। ফ্ৰেণ্ডছ, অভিনেত্ৰী অনন্যা কাশ্যপে গৈছে এটা বিশেষ কামত। তেখেতে শ্বেয়াৰ কৰা পোষ্টত আমি দেখিবলৈ পাইছোঁ হেলিকপ্টাৰে গৈছে। তেখেত ক'লৈ গৈছে আৰু কিয় গৈছে হেলিকপ্টাৰে জানিবলৈ দিয়া নাই। গুৱাহাটী বিমানবন্দৰত অভিনেত্ৰীগৰাকীক দেখা পোৱা গৈছে। এই সন্দৰ্ভত সকলো খবৰ জানিবলৈ পাৰিব আমাৰ চেনেলৰ মাধ্যমেৰে। গতিকে চাই থাকিব আৰু যিসকল এতিয়ালৈ ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰিব আৰু লগতে থকা বেল বটনটো প্ৰেছ কৰি অল কৰি দিব যাতে মই ভিডিঅ' দিলে আপোনালোকে নটিফিকেশ্যন অতি সোনকালে পাই যায়। হাথৰ হাথৰ ভাষাৰ মালিতা, এপাহি ফুলৰ সুবাস বুটৰ ভাষাৰ মালিতা, এপাহি ফুল।